খবৰ? কি খবৰ? ভালে আছে? একচুৱেলি অকণমান ওলাই গৈ আছোঁ গোলাঘাটৰ পৰা। আজি ভাইটি দুটাই লাডাখ যাব, ৰাইডত যাব, আৰু মানে এটা মানে বেষ্ট উইচেছ জনাবলৈ গৈ আছোঁ। আপোনালোকৰ ভিডিঅ'টো চাই থাকক, আপোনালোকে দেখাব। আৰু বলক এতিয়া আমি পামগৈ পুলিবৰলৈ। আচলতে পুলিবৰ তিনিআলিতে তেওঁলোকৰ মানে আৰম্ভ কৰিব যাত্ৰা তাৰ পৰাই। আৰু লেহ লাডাখ প্ৰায় সকলোৰে এটা সপোন হয়। লেহ লাডাখলৈ এবাৰ যাবলৈ মন থাকে সদায়, আৰু বিশেষকৈ নিজৰ বাইকখন লৈ যেতিয়া লেহ লাডাখলৈ যায় মানে খুব এটা অনুভৱ বেলেগ হয় তাৰ। আৰু আহি পাই গ'লোঁ চাওক, ইয়াত যথেষ্টখিনি ওচৰৰ ৰাইজ, ওচৰৰ জ্যেষ্ঠজন ওলাই আহিছে, প্ৰায় ল'ৰা ছোৱালী সকলো, মহিলা সকলো ওলাই আহিছে, আৰু মানে মানে ভাল লাগিছে। আৰু মানে আচলতে কি হ'ল, পুলিবৰ পৰা প্ৰথম চাগে লেহ লাডাখলৈ যাব বাইকেদি তেওঁলোক দুইজন, মানে সেইকাৰণে গোটেইখিনি ওলাই আহিছে আৰু, দেখিছেনে? প্ৰায় মানুহ, ল'ৰা, লগৰ, জ্যেষ্ঠ প্ৰায় সকলো ওলাই আহিছে আৰু। ভাল লাগিছে খুব পৰিৱেশটো, এনেকুৱা এটা হ'লে উৎসাহটো পোৱা হয়, খুব ভাল লাগিছে। আপোনাক কৈছিলোঁ যে আমাৰ গোলাঘাটৰ পৰা ভাইটি দুটা লেহ লাডাখ গৈ আছে, আৰু মই চিনাকি কৰি দি আছোঁ। আমাৰ এইপিনে গৈ আছে বৰনাম, গৈ আছে বৰনাম কোঁৱৰ, আৰু এইপিনে জয়দীপ কোঁৱৰ। আৰু কেনেকুৱা হ'ব প্ৰগ্ৰেমবোৰ? প্ৰগ্ৰেম মানে বেলেগ একো নাই, মানে কি আমি ইয়াৰ পৰা বহুত দিনীয়া সপোন এটাও আছিলে, আৰু লগতে মানে কি আমাৰ এটা উদ্দেশ্য লৈ আমি ওলাইছোঁ, মানে কি এখন মানে ড্ৰাগছমুক্ত অসম মানে আমি কৰিব পৰাৰ মানে এটা চেষ্টা প্ৰায় চলাইছোঁ। মানে মানে কিমান দূৰ আগবাঢ়িব পাৰোঁ নাজানো, কিন্তু সকলো মানুহ সজাগ হ'ব লাগিব। কিন্তু সেইটো কাৰণে মানে কি বহুত সৰু সৰু ল'ৰা ছোৱালী আজিকালি মানে বহুত সোনকালে ড্ৰাগছ লয়, কিবা লয়, মানে এই বস্তুখিনি মানে মুক্ত হ'ব মানে সেইটো কাৰণে অকল অসম বুলিয়েই নহয় মানে সমস্ত মানে মানে গোটেই ভাৰতবৰ্ষত মানে ড্ৰাগছমুক্ত অকণমান মানে হ'ব লাগে, তেতিয়া মানে সকলো কাৰণে ভাল হ'ব। ঠিক আছে, বঢ়িয়া সংকল্প লৈ গৈ আছে, আৰু মানে মানে কি গোলাঘাটৰ পৰা গৈছে, আমাৰ বেষ্ট উইচেছ আছে, ভালকৈ গৈ থাকিবা, গৈ থাকিম, গম আছেনে? আৰু এইপিনে বৰনাম আছে, কেনেকুৱা? ভাল ভাল, কেনেকুৱা লাগিছে? ভাল মানে কেনেকুৱা লাগিছে মানে বহুত দিনৰ সপোন এটা আছিলে যাবলৈ, হয় সেইটো সপোনটো আজি সম্পূৰ্ণ হ'বলৈ গৈ আছে। অ'কে, ধন্যবাদ, আৰু সকলো মানুহখিনি উপস্থিত থকাৰ কাৰণে অশেষ ধন্যবাদ। ঠিক আছে, আপুনিও আহিলে, ঠিক আছে, বঢ়িয়া। আৰু অলপ পিছতে যাত্ৰা আৰম্ভ কৰিব, আৰু মানে ইয়াত মানে আমাৰ মানে সকলো ৰাইজৰ সহায় সহযোগিতা দেখি মানে আমি বহুত মানে আনন্দিত ফিল কৰিছোঁ মানে। ঠিকে আছে, বঢ়িয়া। আৰু এতিয়া অলপ পিছতে আৰু যাত্ৰা আৰম্ভ হ'ব, তাৰ মানে গোটেই ইয়াত যি ৰাইজ আছিলে সকলোখিনি ওলাই আছে, মই দেখুৱাই আছোঁ। আৰু দেখি আছে যোৱাৰ আগ মুহূৰ্তত যিখিনি আমাৰ মানে আমি সদায় ভগৱানক চিন্তি আগবাঢ়োঁ, গতিকে পৰিয়ালৰ মানুহো এয়া মানে ভগৱানক চিন্তি ধুনীয়াকৈ মিঠা যি মানে আমি যিকোনো এটা শুভ মুহূৰ্তত যেতিয়া আমি মিঠা বস্তু এটা খাই গ'লে সদায় ভাল বুলি ভাবোঁ, আৰু ভগৱানক চিন্তি আমি আগবাঢ়িম, নহয় জানো? গতিকে এয়া ধুনীয়াকৈ ফুট দিছে আৰু আশীৰ্বাদ লৈছে, গতিকে মানে এটা খুব মানে ভাল লাগিছে, গমিছে নহয়? আৰু দেখিছেনে এইখিনি ওচৰৰ যিখিনি জ্যেষ্ঠ আছে, লগৰ আছে, মহিলা সকলোখিনি প্ৰায় ওলাই আহিছে। আচলতে খুব ভাল লাগিছে গোলাঘাট পুলিবৰৰ পৰা তেওঁলোক যাব ওলাইছে, আৰু খুব সম্ভৱ মানে পুলিবৰ অঞ্চলৰ পৰা প্ৰথম তেওঁলোকে গৈছে, আৰু খুব এটা ভাল লাগিছে, দেখিছে? সকলোখিনি প্ৰায় ওলাই আহিছে, আৰু কিছু সময়ৰ পিছতে আজি যি তেওঁলোকৰ লাডাখলৈ যোৱা মানে ৰাইডটো আৰম্ভ কৰিব। ৰেডি হৈ যাব আৰু অলপ পিছতে আচলতে যাত্ৰা আৰম্ভ হৈ যাব। আমাৰ যি আজি গোলাঘাটৰ পৰা যি লেহ লাডাখলৈ বৰনাম আৰু জয়দীপ যাব ওলাইছে, ৰেডি হৈ গ'ল প্ৰায়, আৰু এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰিব তেওঁলোকে। আৰু বাইক যাব ন, আহিছে নাই গোটেইখিনি একদম। আৰু এতিয়া আৰম্ভ হৈ যাবলৈ পাৰিম, আৰু